আপোনালোকে শুনি আছে আসামিজ লাইফ স্টোরি, সব শুনক আৰু জীৱন সুমধুৰ বনাওক। আজিৰ কাহিনীৰ শিৰোনাম অভিশপ্ত ফুলসজ্জাৰ অৱসান হ'বনে? কাহিনীৰ মাজলৈ যাওঁ আহক। অভিজিতে ফুলসজ্জাৰ ৰুমটোলৈ আগবাঢ়ি গৈ থাকিল আৰু দুৱাৰ খুলিয়ে সন্মুখৰ বিচনাত তেওঁৰ নৱবিবাহিতা পত্নী দীপলিনাক দেখিলে। সি তাৰ দুহাতেৰে তাইৰ উৰণিখন গুচাই দিলে আৰু তাইও বহু উত্তেজনাৰে এই মুহূৰ্তটিৰ বাবে অপেক্ষা কৰি আছিল। কিন্তু এয়া কি? সি তাইক এপলক চালে আৰু তাইৰ হাতত এখন চিঠি দি একো নোকোৱাকৈ গাৰুটোলৈ ওচৰৰে চোফাতে শুই পৰিল। দীপলিনাই একো ধৰিবই নোৱাৰিলে আৰু সি দিয়া চিঠিখন পঢ়ি তাইও একো নোকোৱাকৈ শুই পৰিল। এনেকৈয়ে তিনিদিন পাৰ হ'ল আৰু দুয়োৱে এনেকৈ থাকিল। এই কথা ঘৰৰ আন কোনোৱে গম পোৱা নাছিল। দীপলিনাই ৰাতিপুৱাই উঠি কাকো একো নোকোৱাকৈ নিজৰ বস্তুবোৰ চুটকেছত ভৰাই মনে মনে এখন কেব বুকিং কৰি ঘৰৰ পৰা ওলাই যায়। তাকে দেখি অভিজিতৰ মাকে তাইক কি হ'ল সুধিলে, কিন্তু তাই কোনো ধৰণৰ প্ৰত্যুত্তৰ নিদি ওলাই গ'ল। মাকৰ বুজিবলৈ বাকী নাথাকিল যে পুনৰ অতীতে ভুমুকি মাৰিছে। মাকে অভিক ফোন কৰি জনালে, কিন্তু আগৰবাৰৰ দৰে সি কোনো প্ৰতিক্ৰিয়া নেদেখুৱালে। অভিজিত চলিহা কোৰ্টৰ পৰা ওলাই আহিল। আজি তেওঁ জীৱনত তৃতীয়বাৰৰ বাবে কোৰ্টলৈ আহিবলগীয়া হৈছিল, সেইটো এটা বিশেষ জৰুৰী কামৰ বাবে। আজি যিহেতু তেওঁ তৃতীয়বাৰৰ বাবে ডিভৰ্চ পেপাৰত চহী কৰিছিল, সন্মুখত তেওঁৰ তৃতীয়বাৰৰ পত্নী দীপলিনা শইকীয়া আছিল। দীপলিনাৰ বিয়াৰ পিছৰ আজি তৃতীয় দিন আছিল। তাই অভিজিতলৈ এবাৰো নাচায়ে পেপাৰত চহী কৰিছিল আৰু কোৰ্টৰ পৰা খৰধৰকৈ ওলাই গৈছিল। তাইক দেখি এনেকুৱা লাগিছিল যে হয়তো তাইৰ মনত শংকাৰ ভাৱ আছিল। আনহাতে অভিজিতৰ বাবে কিন্তু একেবাৰেই সহজ আছিল, যিহেতু আগতেও তেওঁৰ দুবাৰ এনেকেদৰে পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছিল। তেওঁৰ তিনিজনীকৈ পত্নীয়ে বিবাহৰ পিছৰ দিনাই নিজৰ ঘৰলৈ একেবাৰে যাবলৈ বাধ্য হৈছিল আৰু তাৰ পিছৰ দিনা আছিল ডিভৰ্চ। কিন্তু কিয়, জানিবৰ বাবে চাওঁ আহক আসামিজ লাইফ ষ্টৰিজ। কাহিনীৰ মাজলৈ পুনৰ যাওঁ আহক। অভিজিতক সৰুতে মা বাপেকে অভি বুলি মাতিছিল। গুৱাহাটীৰ এটি সম্ভ্ৰান্ত কোটিপতি পৰিয়ালৰ একমাত্ৰ সন্তান আছিল অভিজিত। দেউতাক নীলয় চলিহা গুৱাহাটী মহানগৰীৰ আগশাৰীৰ ব্যৱসায়ী আছিল, যাৰ সম্পত্তিৰ হিচাপ কৰিব নোৱাৰি। মাক এগৰাকী বিশিষ্ট সমাজকৰ্মী আছিল। সৰুৰে পৰা অভিক মা দেউতাকে বহু মৰমেৰে ডাঙৰ দীঘল কৰিছিল, কোনো অভাৱ হ'ব নিদিছিল। কিন্তু যিটো তেওঁলোকে দিব নোৱাৰিছিল সেইটো আছিল মা দেউতাকৰ সাধিন্য, কাৰণ বেছিভাগ সময়ে তেওঁলোকে নিজক লৈয়ে ব্যস্ত আছিল। কেৱল মাত্ৰ ৰাতিহে দেখা হৈছিল ডাইনিং টেবুলত। এদিনাখন ৰাতি প্ৰায় 10 বজাত টোপনিৰ পৰা সাৰ পাই উঠিছিল এটা চিঞৰ শুনি, আৰু সেই চিঞৰটো আহিছিল তাৰ মা দেউতাকৰ ফালৰ পৰা। সি দৌৰি গৈ দেখিছিল যে সিহঁত দুয়োটাই এজনে আনজনৰ লগত তৰ্ক বিতৰ্ক কৰি আছিল। যিহেতু সি তেওঁলোকক বহুতো ভয় কৰিছিল, সেইবাবে সি ভয়তে নিজৰ কোঠালৈ আহি শুই পৰিছিল। এই ঘটনাটোৰ আৰম্ভণিহে আছিল, প্ৰত্যেক ৰাতিয়েই এই ঘটনাৰ পুনৰাবৃত্তি হ'বলৈ ধৰিলে। এবাৰ যেতিয়া দেউতাকে মাকক পিষ্টলেৰে মাৰিবলৈ খেদি আহিছিল, তেতিয়া সি মাকৰ ওচৰলৈ দৌৰ মাৰিলে আৰু তাক দেউতাকে টানি আনি বিচনাত খুৱাই দিলে। পিছলৈ সি পুনৰাই এনে দুঃসাহস কৰিব নোৱাৰিলে। এনেদৰেই দিনবোৰ বাগৰিল আৰু অভিও ক্ৰমান্বয়ে কলেজত পদক্ষেপ দিলে। কলেজৰ দিনবোৰত অভি ৰূপ গুণ সকলো ফালৰ পৰা সম্পূৰ্ণ আছিল, কিন্তু তাৰ কোনো ফ্ৰেণ্ড নাছিল আৰু সকলো সময়তে সি নীৰৱ হৈ থাকি ভাল পাইছিল। কলেজৰ বহু ছোৱালীয়ে তাক প্ৰপ'জ কৰিছিল, কিন্তু তাৰ পৰা কোনো সঁহাৰি নাপাইছিল। এনেকৈয়ে সি আমেৰিকাৰ পৰা MBAৰ স্নাতক ডিগ্ৰী সমাপ্ত কৰিলে আৰু দেউতাকৰ নিৰ্দেশ মতে গুৱাহাটীলৈ উভতি আহিল। দেউতাকৰ কোম্পানীত সহকাৰী উপদেষ্টা হিচাপে জইন কৰিলে। এনেদৰেই মাক
দেউতাকৰ নিৰ্দেশ মতে এদিন অভিৰ অনিচ্ছাসত্ত্বেও বিয়া হৈ যায় চহৰৰে প্ৰখ্যাত অভিযন্তা প্ৰদীপ বৰুৱাৰ জীয়েকৰ লগত। ফুলহজ্জাৰ নিশা ৰাতি বহু দেৰিকৈ অভিয়ে ৰুমলৈ সোমাই আহিল আৰু একো নোকোৱাকৈয়ে চোফাতে শুই পৰিল। তাকে দেখি ন কইনায়ো মনৰ দুখতে শুই পৰিল আৰু যেতিয়া ৰাতিপুৱা হ'ল তাই অভিক ৰুমত দেখা নাপালে। তাই চোফাত এখন চিঠি পালে য'ত লিখা আছিল যে তাৰ বিয়াখন অনিচ্ছাসত্ত্বে হৈছিল আৰু যদি জীয়াই থাকিবলৈ মন আছে তেতিয়াহ'লে যাতে কাকো একো নোকোৱাকৈ নিজৰ ঘৰলৈ গুচি যায়। পিছদিনা যেতিয়া অভিৰ মাকে ন বোৱাৰীক চাবলৈ আহে তেতিয়া ৰুমত তাইক দেখা নাপালে। অলপ পিছতে প্ৰদীপ বৰুৱাই অভিৰ মাকক ফোন কৰি ক'লে যে তেওঁ জীয়েকক এদিন ভিতৰতেই অভিৰ পৰা ডিভৰ্চ বিচাৰে আৰু প্ৰথমতেই পিছদিনা ডিভৰ্চ হ'ল। এনেদৰেই এবছৰৰ মূৰে মূৰে আজিলৈ তৃতীয়বাৰ বিবাহৰ অন্ত পৰিল। কোৰ্টৰ পৰা ওলাই আহি অভিয়ে এটা স্বস্তিৰ নিশ্বাস ল'লে। অভিয়ে গাড়ীখন দীপৰ বিলৰ ফাললৈ পোনালে আৰু তাতে গাড়ীখন ৰখাই নীৰৱে নিজৰ পূজালৈ উৰি যোৱা চৰাইবিলাকলৈ চাই ৰ'ল। হঠাতে মাকৰ ফোনত অভি বাস্তৱলৈ ঘূৰি আহিল আৰু গাড়ীখন লৈ ঘৰলৈ বুলি ৰাওনা হ'ল। প্ৰায় আধা ঘণ্টামান গাড়ীখন চলোৱাৰ পিছত হঠাতে এজনী ছোৱালীয়ে লিফ্টৰ বাবে ছিগনেল দিলে। অভিয়ে গাড়ীখন ৰখালে। বাহিৰত বৰষুণ অলপ অলপকৈ দি আছিল। ছোৱালীজনীয়ে ক'লে, প্লিজ মোক অলপ আগলৈ আগবঢ়াই দিবনে? অভিয়ে অনিচ্ছাসত্ত্বেও ক'লে, আহক, ক'ত যাব? ছোৱালীজনীয়ে দেখুৱাই দিয়া মতে অভিয়ে গাড়ীখন এটা গলিৰ আগত ৰখাই দিলে। অভিৰ গাড়ীত ভুলতে তাই এটা ফাইল এৰি থৈ যায়। পিছদিনা অভিয়ে ফাইলটো ঘূৰাই দিয়াৰ বাবে এড্ৰেছ বিচাৰি তাই ঘৰ পালেগৈ। দুৱাৰ খুলি অভিক দেখি তাই আচৰিত হ'ল আৰু ক'লে, আপুনি ইয়াত কেনেকৈ? অভিয়ে ক'লে, এইটো আপোনাৰ ফাইল, যোৱাকালি আপুনি পাহৰি মোৰ গাড়ীতে এৰি আহিছিল। অভিয়ে তাইৰ মুখলৈ মন্ত্ৰমুগ্ধভাৱে চাই ৰ'ল। হয়তো অভিয়ে মনতে কল্পনা কৰা সপোনৰ ছোৱালীজনীকে সি দেখিছিল চকুৰ আগত। ছোৱালীজনীয়ে অভিক ক'লে, আপুনি ভিতৰলৈ আহক। অভিয়ে ভিতৰৰ চোফা এখনত বহিলে। ছোৱালীজনীয়ে অভিক ধন্যবাদ দি নিজকে নিশা বৰদলৈ বুলি পৰিচয় দিলে। এয়াই আছিল অভিৰ নিশাৰ প্ৰথম চিনাকি। এনেদৰেই অভিয়ে প্ৰায়ে নিশাৰ লগত দেখা কৰিবলৈ ধৰিলে আৰু সিহঁতৰ মাজত এক নিবিড় প্ৰেমে ভুমুকি মাৰিলে। এনেদৰে বহুদিন বাগৰি গ'ল। এদিন বহু জোৰ কৰাত অভিয়ে নিশাক নিজৰ ঘৰলৈ লৈ গ'ল। এনেদৰেই নিশা অভিৰ মাকৰ লগত চিনাকি হ'ল। অভিৰ মাকে নিশাক অভিৰ বিষয়ে সকলো ক'লে। অভিৰ জীৱনক নতুন ৰূপ দিবলৈ তাইক অনুৰোধ কৰিলে। তেতিয়া নিশাই অভিৰ মাকক ক'লে যে তাৰ মা দেউতাকৰ মাজত থকা বৈবাহিক মনোমালিন্যই যে তাক ইমান প্ৰভাৱিত কৰিছে যে সি কোনো ধৰণৰ বৈবাহিক সম্বন্ধত বিশ্বাস হেৰুৱাই পেলাইছিল। নিশাৰ এই কথা পিছফালৰ পৰা অভিৰ দেউতাকো শুনি আছিল। অভিৰ মা দেউতাকে নিশাৰ কথামতে এটি পৰিকল্পনা কৰিলে। এদিন অভিৰ দেউতাকে তাৰ ৰুমত সোমাই গ'ল আৰু তেতিয়া অভিয়ে অফিচৰ কিছুমান কামত ব্যস্ত আছিল। অভিয়ে দেউতাকক দেখি আচৰিত হৈছিল যিহেতু যোৱা 10 বছৰৰেই অধিক হ'ল দেউতাক তাৰ ৰুমলৈ অহা। দেউতাকে ক'লে, অভি, আমি আজি একেলগে দুপৰীয়াৰ আহাৰ খাম। আজিৰ দিনটো অভিৰ বাবে এটা সপোন যেন লাগিল। কেতিয়াও অভিৰ লগত কথা নপতা মানুহজন কেনেকৈ আজি সলনি হ'ল? এই কথা ভাবি থাকোঁতেই বাহিৰত বেলটো বাজি উঠিল। এনেতে নিশা ভিতৰলৈ সোমাই আহিল। ডাইনিং টেবুলত মাক দেউতাকে অভিক তেওঁলোকৰ ভুলৰ অনুভৱ হোৱাটো অৱগত কৰায় আৰু তাৰ নিশাৰ লগত বিয়াৰ প্ৰস্তাৱ ঘোষণা কৰে। বাহিৰত অলপ অলপকৈ বৰষুণ দি আছিল। অভিয়ে ডায়েৰীখন বন্ধ কৰিলে আৰু নিশাক ক'লে, আজি 20 বছৰৰ আগৰ কথা পঢ়ি মনটো অলপ হেৰেঙা লাগিল। ৰিয়ান অফিচৰ পৰা আহিল নেকি? তাৰ ৰুমলৈ গৈ এবাৰ খবৰ কৰাচোন। মোৰ গাটো ইমান ভাল নহয়, তাক এবাৰ মোৰ ওচৰলৈ মতা। নিশাই ক'লে, আপুনি অযথা ল'ৰাটোৰ বাবে চিন্তা কৰে, সি এইমাত্ৰ আহিছেহে, ৰ'বচোন বাৰু। তো এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিবৰ বাবে আপোনালোকে আমাৰ চেনেলটি লাইক, কমেণ্ট
শেয়ার আর সাবস্ক্রাইব করে যান। ধন্যবাদ। জয় আই। প্রিয় শ্রোতা বন্ধু বান্ধবী সকল, আপনার সকলরে মূর হিয়াবরা ওলগ থাকিল। মোর এই চ্যানেলটির ফল আপনার মানে ইমান দিন ভিডিও সমূহ দি আসিল আর মই এই কথাটা জানিব পারি বহুতো সুখী হলো যে আপনাদের আপনার বহুমূলীয়া কমেন্ট সমূহ আমালে প্রেরণ করে আছে। আপনার বহুমূলীয়া কমেন্ট সমূহ ইতিমধ্যে আমি পাই আছো আর যত আপনাদের আমার কাহিনী সমূহ দ্বিতীয় খণ্ডের বাবে আমার অনুরোধ করে আছে আর আপনার জানাবলে পাই মই বহু সুখী হয়েছো যে আমার চ্যানেলের আপনার অতি সোনকালে সেই কাহিনী সমূহের দ্বিতীয় খণ্ড আপনার আগবাই অনা হব। আর মানে এটাও প্রতিশ্রুতি দিল যে এনে ধরনের ধারাবাহিকভাবে যিডিও সমূহ আপনাদের পছন্দ করে আছে তে ধরনের ভিডিও সমূহ আনবাই আপনার অনাগতকালত আমি প্রতিশ্রুতিবদ্ধ আর আপনার বহুমূলীয় কমেন্ট সমূহ যাতে আপনাদের আমাদের দিবলে নাপাহরে। আর এটি কথা আপনার আমার অনুরোধ থাকিল যাতে আপনাদের যদি আমার ভিডিও সমূহ ভাল পাই আছে তেনহলে আপনাদের আমার পডকাস্ট সমূহ যাতে নিয়মিতভাবে পরিদর্শন করে। প্রিয় শ্রোতা বন্ধু সকল, আর এটি আপনার আমার অনুরোধ যাতে আপনাদের আমার ভিডিও সমূহ বিশেষ কাহিনীর ওপর আধারিত হয় সেই কাহিনী সমূহ কেনে পাই আছে আপনাদের তার বিষয়ে জানাব আর আপনার যদি ব্যক্তিগত কোনো কাহিনী আপনার বিচারি আছে তে ধরনের আপনার কাহিনীর কথা যদি আপনাদের বিচারি আছে আমার চ্যানেলের তেতিয়াহলে আপনাদের আমার আপনার কমেন্ট সমূহ প্রেরণ করে যেন যার আধারত আমি ভবিষ্যতে আপনার অনাগতকালত এনে ধরনের ভিডিও সমূহ আগবাই আনবলে সক্ষম হম। তো অবশেষত আমার চ্যানেলের আপনার সকলে অশেষ অশেষ ধন্যবাদ থাকিল। জয় আই।